হেল্ল' ভান এই দেখিছেনে আজি এই বাঁহগ গাজ দুটা মই বনাবলৈ ওলাইছোঁ আচলতে বাঁহগাজ শাওণ মাহত বনালে ভাল হয় এতিয়া মই ইয়াৰ বাকলিখিনি ধুনীয়াকৈ গুচাই ল'ম চাব লাগে যে বাকলিখিনি অলপ ডাঠকৈ গুচাব লাগে ইয়াৰ যাতে এডালো শুং নাথাকে শুং থাকিলেহে আচলতে বাঁহগাজ ক'লা পৰি যায় সেইকাৰণে অকণমান ডাঠকৈ গুচাব লাগে ধ মানে গুচাই পেলাই মই ধুনীয়াকৈ মোকে গাজকেইটা ধুনীয়াকৈ ধুই ল'ম এনেকৈ গুচাইছোঁ ভালকৈ এই যাতে গাঁঠিবিলাক এই গাঁঠিবিলাক যাতে একেবাৰে নাথাকে গাঁঠিবিলাক থাকিলে তেতিয়া বেয়া হয় আৰু এইয়া ইয়াৰ এই আগটো থাকিব নালাগে এইখিনি থাকিব নালাগে এইখিনি থাকিলে মানে তিতা হয় সেই এনেকৈ কাটি দিব লাগিব দেখিছেনে গুচাই ল'লোঁ এয়া এই যিখিনি অকণমান ডাঠ আছে সেইখিনি মই কাটি পেলালোঁ মানে অকণমান আহ হৈছে এইখিনি এনেকুৱা আহ থাকাবিলাক দিব নালাগে তেতিয়া সোৱাদটো বেয়া হৈ যায় এইখিনি মই পেলাই দিছোঁ আৰু এয়া এই দুটা ধুনীয়াকৈ মই গুচাই ল'লোঁ এতিয়া কাটি পেলাই মুচি ল'ম পানী নথকাকৈ পিছেনে মই ধুনীয়াকৈ ধুই পেলাই কাপোৰ এখনত থৈ দিছিলোঁ আৰু এয়া মোচি লৈছোঁ ধুনীয়াকৈ মই মচি লৈছোঁ ধুনীয়াকৈ এতিয়া পিহনাত মই ধুনীয়াকৈ এইখিনি পিহি ল'ম এতিয়া দেখিছেনে এইখিনি মই কি ধুনীয়াকৈ পিহনাত পিহি ল'লোঁ অলপ মোটা চাইজটো দি পেলাই পিহিছোঁ এয়া আৰু দুকুমান মানে মই এনেকৈ ডাঙৰ ডাঙৰকৈ ৰাখিছোঁ আৰু মাংসত আচলতে সাধাৰণতে ডাঙৰ ডাঙৰ দি পেলাই খাবলৈ ভাল আৰু মাছত সদায় এনেকৈ মিহি মিহিখিনি খাবলৈ ভাল তাতে এতিয়া মোৰ বন্তি অলপ দি পঠিয়াইছিল সেইখিনি মই ইয়াতে মিলাই দিম অলপ টুকুৰা টুকুৰকৈও থোৱা আছে মাংসত দি খাবলৈ কাৰণে এতিয়া এইখিনি মই ভালকৈ হাতেৰে মোহাৰিম অলপ সময় এনেকৈ ভালকৈ মোহাৰিলে সোনকালে খাবলৈ হয় আৰু বস্তুখিনি ভালো হয় খাবলৈ একেবাৰে পানী দিব নালাগে পানী ভাৱটোও থাকিব নালাগে এনেকৈ অলপ সময় হাতেৰে মোহাৰি মোহাৰি তাৰ অকণমান ৰস উলিয়াই দিম তেতিয়াহে মানে সোনকালে গাজখিনি টেঙা হ'ব এতিয়া চাওকচোন এইখিনি কি ধুনীয়া হৈ গ'ল এয়া দেখিছেনে এই পানী ওলাই গ'ল এতিয়া এয়া মই বৈয়ামত ভৰাই ধুনীয়াকৈ থৈ দিম এতিয়া দেখিছেনে এয়া এইখিনি মই ধুনীয়াকৈ থৈ দিছোঁ বেছি হেঁচি থোৱা নাই খালী ওপৰতো সমানকৈ থৈছোঁ আৰু এই ছাইডবিলাকত অকণো লাগি থাকিব নালাগিব এই ছাইডবিলাকত লাগি থকাবিলাক সোনকালে ভেঁকুৰ ধৰে আৰু গোটেইখিনি বেয়া হৈ যাব সেইকাৰণে এই ছাইডটো মচি দিব লাগে এই চাই গোটেই ছাইডটো মই ধুনীয়াকৈ মোচি চাফা কৰি দিছোঁ এতিয়া অকণমান লাগি আছে এয়া ধুনীয়াকৈ চাফা কৰি দিছোঁ এতিয়া তিনিদিনৰ পিছত এইখিনি ধুনীয়াকৈ খাবলৈ হ'ব আজিলৈ আহোঁ বাই